নমস্কাৰ এই মুহূৰ্তে আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 17 নৱেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বাতৰি মজগুত কৰা হৈছে নিতেও এনেধৰণৰ নতুন নতুন ভিডিঅ' চাবৰ বাবে টেকনিক বাই লালচান ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব আজিৰ খবৰ এক নতুন খবৰ এক গৰম খবৰ ৰেচন লাভ কৰা লাখ লাখ হিতাধিকাৰীলৈ এক ডাঙৰ খবৰ হয় ৰেচন কাৰ্ডৰ এক জৰুৰী খবৰ ৰেচন লাভ কৰা সময়সূচী সলনি কৰি দিলে চৰকাৰৰ ফালৰ পৰা হয় চৰকাৰৰ ফালৰ পৰা ৰেচন লাভ কৰা টাইম সলনি কৰিলে 1 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰতেই এতিয়াৰ পৰা ৰেচন ল'ব লাগিব হিতাধিকাৰীয়ে অৰ্থাৎ 10 দিনৰ ভিতৰত সংগ্ৰহ কৰিব লাগিব ৰেচন এই কথা চৰকাৰৰ পৰা জানিবলৈ দিছে সমান্তৰালভাৱে 10 দিনৰ ভিতৰতে আপুনি ৰেচন লাভ কৰিব লাগিব ইয়াৰ পূৰ্বে 7 দিনৰ ভিতৰত সংগ্ৰহ কৰিব লাগিছিল চাউল অৰ্থাৎ 10 তাৰিখৰ পৰা 16 তাৰিখৰ ভিতৰত কিন্তু 10 তাৰিখৰ পৰা 16 তাৰিখৰ ভিতৰত হৈ পাইছিল ৰেচনৰ সামগ্ৰী এই কথা চৰকাৰে জনাইছে চাওক আমাৰ হাতত জয়ন্ত মল্ল বৰুৱাৰ মন্তব্য আছে জয়ন্ত মল্ল বৰুৱাই কি ক'লে আপোনালোকে চাই লওক ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত যি বিনামূলীয়া চাউল বিতৰণ কৰা হয় এই চাউল বিতৰণটো সেই সপ্তাহটোত কৰা কথা কোৱা হৈছিল তাক আজিৰ কেবিনেটে অকমান সংশোধনী কৰি 1 তাৰিখৰ পৰা 10 তাৰিখলৈ কৰিছে 10 দিনৰ কাৰণে কৰিছে যে অকমান আগতে 7 দিনৰ আছিল এতিয়া 10 দিনৰ কাৰণে কৰিছে এইটো হ'ল 1 তাৰিখৰ পৰা 10 তাৰিখলৈ প্ৰত্যেক মাহৰ 1 তাৰিখৰ পৰা 10 তাৰিখলৈকে কন্ট্ৰোল দোকানী বা আমাৰ সুলভ মূল্যৰ দোকানীসকলে ৰাইজৰ এনএফএছএ উপভোক্তাসকলৰ বিনামূলীয়া চাউল বিতৰণ কৰিব লাগিব 1 তাৰিখৰ পৰা 10 তাৰিখলৈকে যেটো আগতে 10ৰ পৰা 16 আছিল 10ৰ পৰা 16ৰ সলনি 1ৰ পৰা 10 তাৰিখলৈ ভিতৰত বিতৰণ কৰিব লাগিব আৰু তাৰ আগৰ মাহৰ মানে এই মাহৰ বিতৰণৰ কাৰণে প্ৰিভিয়াস আগৰ মাহটোৰ 20ৰ পৰা 30 তাৰিখৰ ভিতৰত অনুমোদন কৰা এফসিআৰ পৰা লিফটিং কৰা এই কামখিনি কৰিব লাগিব মানে 20 তাৰিখৰ পৰা 30 তাৰিখৰ ভিতৰত তেওঁলোকৰ স্যাংচন অনুমোদন লোৱা তাৰ পৰা এফসিআৰ পৰা লিফটিং কৰা কামখিনি কৰিব আৰু 1ৰ পৰা 10 তাৰিখলৈ তেওঁলোকে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত যিসকলে বিনামূলীয়া চাউল পায় তেওঁলোকক এই চাউল বিতৰণ কৰিব লাগিব গতিকে ৰাইজে 1ৰ পৰা 10 তাৰিখলৈকে এই বিনামূলীয়া চাউল পাবলৈ উপলব্ধ হ'ব বিনামূলীয়া চাউল পাব আপোনালোকে জানে যে কেইদিনমান আগত আমি অন্ন সেৱা সপ্তাহ বা আমাৰ যেটো পাব্লিক ডিস্ট্ৰিবিউশন সিস্টেমত আমাৰ এনএফএছএ নেশনাল ফুড সিকিউৰিটি এক্টৰ অধীনত যি চাউল বিতৰণ হৈছিল তাৰ কাৰণে আমি এটা দিন নিৰ্ধাৰণ কৰিছিল কাৰণ এই এটা সপ্তাহ নিৰ্ধাৰণ কৰিছিল যে এই সপ্তাহটোৰ ভিতৰতে চাউল ডিস্ট্ৰিবিউশন হ'ব লাগিব এই সপ্তাহটোৰ অকমান সালসলনি কৰা হৈছে আগতে আছিল 10 তাৰিখৰ পৰা 10ৰ পৰা 16 তাৰিখলৈকে 10 তাৰিখৰ পৰা 16 তাৰিখলৈকে অন্ন সেৱা সপ্তাহ হিচাপে অন্ন বিতৰণৰ কথা কোৱা হৈছিল নেশনাল ফুড সিকিউৰিটি বা ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত যি বিনামূলীয়া চাউল বিতৰণ কৰা হয় এই চাউল বিতৰণটো সেই সপ্তাহটোত কৰা কথা কোৱা হৈছিল তাক আজিৰ কেবিনেটে অকমান সংশোধনী কৰি 1 তাৰিখৰ পৰা 10 তাৰিখলৈ কৰিছে 10 দিনৰ কাৰণে কৰিছে যে অকমান আগতে 7 দিনৰ আছিল এতিয়া 10 দিনৰ কাৰণে কৰিছে এইটো হ'ল 1 তাৰিখৰ পৰা 10 তাৰিখলৈ প্ৰত্যেক মাহৰ 1 তাৰিখৰ পৰা 10 তাৰিখলৈকে কন্ট্ৰোল দোকানী বা আমাৰ সুলভ মূল্যৰ দোকানীসকলে ৰাইজৰ এনএফএছএ উপভোক্তাসকলৰ বিনামূলীয়া চাউল বিতৰণ কৰিব লাগিব 1 তাৰিখৰ পৰা 10 তাৰিখলৈকে যেটো আগতে 10ৰ পৰা 16 আছিল 10ৰ পৰা 16ৰ সলনি 1ৰ পৰা 10 তাৰিখলৈ ভিতৰত বিতৰণ কৰিব লাগিব আৰু তাৰ আগৰ মাহৰ মানে এই মাহৰ বিতৰণৰ কাৰণে প্ৰিভিয়াস আগৰ মাহটোৰ 20ৰ পৰা 30 তাৰিখৰ ভিতৰত অনুমোদন কৰা এফসিআৰ পৰা লিফটিং কৰা এই কামখিনি কৰিব লাগিব